হ্যালো ভিউয়ার্স, আজি বিশেষ এটি ভিডিওলৈ আপোনালোক সকলোৰে মাজত আহিছো। মোৰ চেনেলৰ ফালৰ পৰা আৰু মোৰ সতীৰ্থ সকল লগ লাগি পেলাই আমি এটা প্লেন কৰিছো, CM ভিজিটৰ এটা প্লেন কৰিছো আৰু এই প্লেনটো আমি উইথিন দিছ মান্থ কমপ্লিট কৰাৰ এটা প্ৰয়াস কৰিছো। আৰু আসলে মোৰ ভিউয়ার্স আছে বহুখিনি আৰু ভিউয়ার্স সাবস্ক্রাইবার্স আপোনালোক সিহকলে আসলে এই CM ভিজিটত মোৰ হৈতে কন্টেক্ট কৰিব বিচাৰে বা আমাৰ লগত জইন হ'ব বিচাৰে তেওঁলোকক আসলে মই হোৱাটছএপ গ্রুপ এটি আছে, হোৱাটছএপ গ্রুপৰ লিংক দি দিম, হোৱাটছএপ গ্রুপৰ লিংক মই কমেন্ট বক্সত দি দিম, তেওঁলোকে জইন হ'ব পাৰিব। আৰু লগতে কিছু আসলে আমি টপিক লৈ পেলাই CM-ৰ তাত যোৱাৰ প্ৰয়াস কৰিছোঁ। আৰু আমাৰ মূল টপিক হ'ব আমাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰু মেৰিট লিষ্ট, যি DEE-ৰ LPUP-ৰ 5550 পদৰ এতিয়ালৈকে যি ৰিলিজ কৰা হোৱা নাই সেইখিনি CM-ক আমি অনুৰোধ জনাম। অলৰেডি আমি বহুবাৰ জনাইছোঁ, এতিয়া CM-ক সেইখিনি কথা পুনৰবাৰ আমি জনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। লগতে যদিও আমি ডেট ফিক্স কৰিব পৰা নাই কিন্তু আমি এইটো একেবাৰে চিয়'ৰ যে উইথিন দিছ মান্থ আমি এইখিনি কাম কৰাৰ প্ৰয়াস কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে এইখিনি কামত ছাপৰ্ট কৰিব আৰু আমি যিমানখিনি জানিব পাৰিছোঁ আচলতে অলৰেডি CM-ৰ ফালৰ পৰাও যিহেতু কৈছে যে 2026 চনৰ মে' মাহৰ 10 তাৰিখে এপইণ্টমেণ্ট প্ৰদান কৰিব বুলি, কিন্তু এইখিনি কথা তেওঁৰ মুখৰহে কথা আচলতে, অৰ্থাৎ ইয়াৰ মিনিং এইটোৱে বুজাইছে যে আচলতে ইয়াৰ আগত এপইণ্টমেণ্ট একেবাৰে আশা কৰিব নোৱাৰি যিহেতু তেওঁ যথেষ্টখিনি ডিলে কৰিব বিচাৰিছে গোটেইখিনি কামত। গতিকে সেই ডিলে যাতে তেওঁ নকৰে সেইখিনি কথাও আমি তেওঁৰ আগত উত্থাপন কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ। লগতে আমাৰ কিছু দাবী থাকিব, যেনেকৈ আমাক মেৰিট লিষ্ট খুব কম সময়ৰ ভিতৰতে, ছাপ'জ অক্টোবৰৰ আগত আমাক মেৰিট লিষ্ট লাগিব, ডকুমেণ্টছ ভেৰিফিকেশ্যন লাগিব, এনেকুৱা ধৰণৰ বহুকেইটা বিষয় লৈ পেলাই আমি তেওঁৰ তাত ভিজিট কৰাৰ প্ৰয়াস কৰিছোঁ। আৰু যদিহে আপোনালোক সকলোৰে ফালৰ পৰা আমি সঁহাৰি পাওঁ, যদিহে আপোনালোকে আমাক জইন কৰিব বিচাৰে, আমাৰ হোৱাটছএপ গ্ৰুপত জইন হ'ব পাৰে, আমাৰ লগত যদি আপোনালোক সকলোৱে যদি সঁহাৰি দিয়ে তেতিয়াহ'লে নিশ্চয় CM-ৰ ফালৰ পৰা আমি এটা পজিটিভ ৰিজাল্ট পাম। আৰু যদিহে আপোনালোকৰ ফালৰ পৰা একেবাৰে সঁহাৰি নাপাওঁ তেতিয়াহ'লে পজিটিভ ৰিজাল্ট পোৱাটো একেবাৰেই নিশ্চিত বুলি ক'ব নোৱাৰি, মানে অনিশ্চিত বুলি ক'ব পাৰি, ক্ষমা কৰিব। আশা কৰোঁ আপোনালোক সকলোৱে ছাপৰ্ট কৰিব। এইখিনিয়ে আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মোৰ মেছেজ এটা আছিলে, এইখিনি মেছেজটো আচলতে এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ আগত পাব্লিছ কৰিছোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় তেতিয়াহ'লে ক্ষমা বিচাৰিছোঁ, লগতে আপোনালোকৰ ছাপৰ্ট সকলোৰে ফালৰ পৰা ছাপৰ্ট বিচাৰিছোঁ। ধন্যবাদ।